राष्ट्रीय जनकल्याणकारी परिषदर कामरूप जिला समितिर द्वारा रंगियार विभिन्न स्थानत वृक्षरोपण कार्यसूची सम्पन्न। राष्ट्रीय जनकल्याणकारी परिषद कामरूप जिला समितिये आजि पवित्र राखी बंधनर दिनटोत एक ব্যতিক্ৰমী অনুষ্ঠান কৰি ৰঙিয়াবাসী ৰাইজৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হয়। এই সামাজিক সংগঠনটোৱে ৰাতিপুৱা 9 বজাত ৰঙিয়াৰ বালাগাঁৱত কামৰূপ জিলাৰ সভাপতি সুশীল কুমাৰ দত্তৰ সভাপতিত্বত এখন সভা অনুষ্ঠিত কৰে। এইটো এটা ৰাজনৈতিক দল, তো ৰাজনৈতিক পলিটিকেল যিগিলা পাৰ্টি আছে প্ৰত্যেকটো এনজিঅ কিন্তু একো মই যিমান জানো ভুল হ'ব পাৰে फंड সদ্যহতে আমি খরচ করব লাগা হওয়া পারে আর্মনির কারণে, যে আমি আশা করো আগলকে আমি এইটুক মানে সবাই লিখে যাব পারি। আর অবসরপ্রাপ্ত কৃতি শিক্ষক তথা বিশিষ্ট সমাজকর্মী উপেন্দ্র তালুকদার, সমাজকর্মী তথা জ্যেষ্ঠ নাগরিক দেবকুমার হালয়ে সভাবর্ধন করে। রাষ্ট্রীয় জনকল্যাণকারী পরিষদর রাজ্যিক কমিটিয়ে মিডিয়া প্রভারী তথা জ্যেষ্ঠ সাংবাদিক রবীন দাসে সভাত মুখ্য অতিথি হিসাবে অংশগ্রহণ করে। সভাত রাষ্ট্রীয় জনকল্যাণকারী পরিষদর কামরূপ জেলা সমিতির সাধারণ সম্পাদক মন্টু লস্কর, উপসভাপতি অনন্ত তালুকদার, ভাস্কর নাথ, মিনতি বর্মন, সত্যেন্দ্র শর্মা, শঙ্কর আচার্যি, নারায়ণ কলিতা, দেবকুমার ফালুক আর প্রকাশ মেধির উপরও বহুকেজন বিশিষ্ট ব্যক্তিয়ে অংশগ্রহণ করে। সভার অন্তত সংগঠনটির রঙিয়া শহরের বিভিন্ন অঞ্চলত বৃক্ষরোপণ করে গছবুর চারিওফালে বেড় দিয়ার ব্যবস্থা করে। লগতে গছপুলি আমি কিয় রোপণ করব লাগে, করোনা মহামারীত অক্সিজেনের অভাব কেনেকুয়া হয়েছিল আর কিয় হয়েছিল, এই যে আমার বৃক্ষরোপণ এটু তো এটা মানে সাইন্টিফিক ইয়ে আছে, এই যে আমার আজি অক্সিজেনের অভাব কিমান মানুষ আছে, কিন্তু আমার নর্থ ইস্টত মানুষ ইমান মরা নাই, মানে আমার রিকভারি হয়েছে। কিয় হয়েছে, আমার এই ক্লাইমেটটো নন পলুয়েটেড, আমার অসমত এতিয়াও মানে একদম শুদ্ধ অক্সিজেন পায়, যত পলুয়েশন বেশি তাত অক্সিজেনের হেৰি ডেফিসিয়েন্সি হয়েছে, যেটা নাকি সি মানে অক্সিজেন মানে আর্টিফিশিয়ালি নেদিলে মানে মানে সেই হেৰি হয়ে গেছে। কিন্তু আমার এই বৃক্ষর মাজেদি আমি আমি আমার কারণে বৃক্ষ দিনে রাতে কাম করতে হবে, আর আমি সেইকারণে এডাল গাছ কাটি কাটিলে 10 ডাল গাছ আগতে দিব লাগে, সেটা আমার সকলে একটা কনসেপ্ট লোক লাগে, আজ প্রমিজ এটা করব লাগে, যে আমি সদায় এনে এনে মহৎ মহৎ কামর মাজত আমি বৃক্ষরোপণ করব। আপনি জানেন নিম গছ আটাইতকৈ হায়ার অক্সিজেন, একটা পিউর অক্সিজেন, গতি আমি গছ থাকিলে মানুষ থাকিব, আমার আমি এরা যেগুলা কার্বন ডাই অক্সাইড তাক অটোমেটিক্যালি জেনারেট করেছে, এই মানে প্রকৃতির এটা বিরাট ডাঙর একটা ইয়ে, আর 21% ভিতর যদি অক্সিজেন থাকে সেটাই আমার কারণে সিকিউর। আপনি জানে কমারহালে যেগুলাকে কাম করে এই দুইয়ের মাজত অক্সিজেনটা হেৰি হৈ থাকে, মানে অক্সিজেনটো বাৰ্ণ হৈ থাকে, অক্সিজেনটো মানে জ্বলাত সহায় কৰি দিব, আৰু বেছি সময় যদি আপুনি আপুনি ৰুম বন্ধ কৰি এই বহুত ঠাণ্ডা তেনেকুৱা হয়, আপোনাৰ মানে বিৰাট জুই কুৰা এটা লৈ পেলাই পূৰা পুৱাই পূৰা চিল কৰি লয় ৰুমটো গৰম কৰাৰ কাৰণে, সেনেকৈ বহুত পৰিয়াল মৰিছেও দিল্লীতে, সেনেকৈ বহুত ফটো লাগে। তাৰমানে কি হয়, গোটেই অক্সিজেনটো সি পুৰি পুৰি শেষ কৰি দিব, আৰু যেতিয়াতো 17 যদি নামি আহিব তেতিয়া আৰু সেইটো মানুহৰ অসমত অক্সিজেনৰ কিয় অভাৱ নহ'ল, গছৰ উপকাৰিতা কি, সকলো বিস্তৃতভাৱে ৰাইজৰ আগত বাখ্যা আগবঢ়াই সজাগতা আনে। ৰাষ্ট্ৰীয় জনকল্যাণকাৰী পৰিষদৰ কামৰূপ জিলা সমিতিৰ এনেকুৱা মহান পদক্ষেপক সকলো ৰাইজে ভূয়সী প্ৰশংসা কৰে। বৰ্ণালী শৰ্মাৰ ৰিপৰ্ট, News 96, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ, সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে
राज्य सरकार तथा दिल्ली दरबार आम लाभ पार तार प्रचेषा सदा अब्याहत थमार एक कायटिया जात अपरूपा टिवि आसामीज निजत उपरी समग्र भारतवर्षर प्रतिखन राज्यर प्रतिखन जिलार सहरे नगरे गावे भूये चुके कूने लुकाय थका विभिन्न गुरुत्वपूर्ण बा बतरीबूर स्पष्ट असमिया भाषात सुंदरक देखिबले आरु शुनिबले पाब इयार उपरीयो सकुलुके आमोद दिब परा भिन भिन कार्यसूची देखिबले पाब अपरूपा टिवि आसामीज निउज चेनेलटोत प्रचारर उपयोगी जिकोनो बा बतरी आपुनिओ आमले पठियाय एजन संबाद हे दायित्व पालन करिब पारे आमार मोबाइल नम्बर 9085365562 এই চ্যানেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিস নিউজৰ ফেসবুক পেজত গৈ লাইক আৰু ফলোইংত ক্লিক কৰক আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিস নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক আপোনাৰ মৰমৰ এই চ্যানেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চ্যানেলটো শেয়াৰ কৰি আমাক সহায় কৰক লগতে আনকো চোৱাৰ সুবিধা দিয়ক আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলো অপৰূপা টিভি আসামিস নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপৰূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শেয়াৰ কৰি কমেন্ট কৰে যেন অপৰূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শেয়াৰ কৰি কমেন্ট কৰে যেন